বহুতে বহুত আশা লৈ গুৱাহাটী মহানগৰীলৈ আহে। আমিও সেই আশা বুকুত লৈ এই মহানগৰীৰ খোজ দিছিলোঁ। এয়া ৰাধে, যিসকল নিজক লৈ ব্যস্ত, তহঁতে যিটো কাম ভাল বুলি ভাবি কৰি আছ সেইটো সমাজে ভাল বুলি নকয়। এয়া মোহন, আনৰ দুখত নিজকে সমভাগী কৰে। বুটলি অনা শব্দ নকবি ৰাধে, বেয়া শুনি। আৰু এয়া মই কৃষ্ণ, প্ৰায় মই শান্ত হৈ থাকোঁ কিন্তু খং উঠিলে মই বিশ্ব ব্ৰহ্মাণ্ডকো নামাম। আমাৰ কাহিনী কেন্দ্ৰই থাকি গ'লে হয়, কিন্তু নিয়তিৰ আধাৰত কিবা বেলেগে লিখা আছিল। তাৰ বাবে আমিও যুদ্ধত যোগ দিব লাগিব। তহঁতে এতিয়ালৈ জংঘলত খিয়ালৰ চিকাৰ কৰি আছে। বাঘৰ চিকাৰ কৰাটো ইমান সহজ নহয়, আৰু ইয়াৰে বাঘ হৈছোঁ মই, লক্ষণ সিং পাল। মাৰিম নহ'লে মৰিম, আৰু যদি মৰিবই আছে তেন্তে তাৰে আগত সমাজৰ কেইজনমান অসুৰক লগত লৈহে মৰিম।